বন্ধুসকল, পুনৰবাৰ নতুন ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মনটো বৰ এটা ভাল নহয়, কাৰণ হাতৰ চোৱা আৰু লগতে ভাওনাও হোৱা নাই। ভাওনা নহ'লে মানে মন চনবোৰ ভাল নলগা হৈছে, এনেকুৱা হৈছে। কিন্তু তাৰ মাজতে এটা মই ভাওনাবিলাক আপোনালোকৰ মাজলৈ আনিছোঁ, যিহেতু ভাওনাখন এতিয়া নহয়, ভাওনাখন আগত হৈ গ'ল আৰু মোৰ এটা চেনেলত এইটো ভিডিঅ' দিয়া আছিলে, কিন্তু তাৰপৰাই এইটো সম্পূৰ্ণৰূপে ভাওনা চেনেল যিহেতু, সেইকাৰণে মই এইটো ভিডিঅ' ইয়ালৈ লৈছোঁ আপোনালোকে চাব। এইখন হৈছে বঘাসুৰবধৰ কিছুমান দৃশ্য আৰু লগত মোৰ বন্ধু অংকুৰে ইয়াত বঘাসুৰৰ চৰিত্ৰত মানে অভিনয় কৰিছে, তো তাক দেখুৱাবৰ বাবে আনিলোঁ চাব। কাৰণ বঘাসুৰক দেখিলে হয়তো চিনি নাপাবও পাৰে তাৰ মুখৰ মেকআপৰ কাৰণে, এতিয়া চিনি পাব। আৰু প্লাছ অহা নেক্সট সপ্তাহ শনিবাৰে আকৌ ভাওনা আহি আছে, আকৌ নতুন এখন ভাওনা আমাৰ ইয়াত হৈ আছে, সেইখনো মই দেখুৱাবলৈ চেষ্টা কৰিম। আৰু পুনৰ মানে বহুত দিনত এনেকুৱা এটা শনিবাৰ গৈছে যিটোত আজি যোৰহাটত ভাওনা নাই, যোৰহাট বুলি নহয় অসমত কোনো ভাওনা নাই, কাৰণ চোৱা লাগি আছে যিহেতু সাতৰ আজি ৰাতি এদায় হ'ব, তো আকৌ আহি যাব কাইলৈৰ পৰা ভাওনা। দেখুৱাই আছোঁ, চাই থাকক। আৰু বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আদেশ করো, মত
Oh, don't worry.
মাতৃসন্তান প্ৰতিশোধ লোৱা তোমালৈ মাতৃসন্তান মাতৃসন্তান